এই মুহূর্তত আহি পৰিছে সন্ধিয়া তিনিটা গুৰুত্বপূৰ্ণ খবৰ আৰু এই ধৰণৰ খবৰসমূহ প্ৰতিদিনে চাবৰ কাৰণে চেনেলটো ছাবস্ক্রাইব কৰিবলৈ নাপাহৰিব। গুজৰাটৰ কংগ্ৰেছৰ বিধায়ক জিগনেশ মেৱানীক সমৰ্থন কৰি এইবাৰ লাখ লাখ জনসাধাৰণে ৰাজপথলৈ ওলাই আহিছে। মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই চিনি নোপোৱা কংগ্ৰেছৰ নেতা কংগ্ৰেছৰ বিধায়ক জিগনেশ মেৱানীৰ সমৰ্থনত এইবাৰ ৰাজপথলৈ ওলাই আহিছে লক্ষ লক্ষ জনতা। এই মুহূৰ্তত মই আপোনালোকক ভিজুৱেলটো দেখুৱাইছোঁ কেনেধৰণে লাখ লাখ জনসাধাৰণ ৰাজপথত আহি জিগনেশ মেৱানীক মুকলি কৰাৰ বাবে এইবাৰ প্ৰতিবাদ সাব্যস্ত কৰিছে। পৰৱৰ্তী খবৰটো হৈছে অংগনবাড়ী কৰ্মীসকলৰ ভৱিষ্যত নিশ্চিত কৰাক লৈ এবাৰ গুৰুত্বপূৰ্ণ ৰায় প্ৰদান কৰিছে ভাৰতৰ সৰ্বোচ্চ ন্যায়ালয় উচ্চতম ন্যায়ালয়ে। শীৰ্ষ আদালতখনে কৈছে যে অংগনবাড়ী কৰ্মী আৰু সহায়কসকল স্বাস্থ্যকৰ আৰু সুৰক্ষিত জীৱনৰ অধিকাৰী, তেওঁলোকৰ ভালদৰে জীয়াই থকাৰ অধিকাৰ আছে। সেয়েহে অংগনবাড়ী কেন্দ্ৰৰ চাকৰিৰ বাবে তেওঁলোকে গ্ৰেজুৱেটিৰ অধিকাৰী। ন্যায়ালয়ৰ ৰায়ৰ পিছত দেশৰ বিভিন্ন প্ৰান্তৰ তৃণমূল পৰ্যায়ত কাম কৰা 25 লাখ অংগনবাড়ী কৰ্মী আৰু সহায়কসকলক লাভান্বিত হ'ব পাৰে। বিজেপিয়ে খৰ্ব কৰিছে মৌলিক অধিকাৰ, কাঢ়ি নিয়া হৈছে বাক স্বাধীনতা। আব্দুল খালেক, জাকিৰ হুছেইন সিকদাৰ, আব্দুল ৰহিমক আটক কৰিছে এইবাৰ আৰক্ষীয়ে। এই মুহূৰ্তত জনাই আছো এটা গুৰুত্বপূৰ্ণ খবৰ, প্ৰতিবাদ কৰিবলৈ যাওঁতেই আব্দুল খালেক, জাকিৰ হুছেইন সিকদাৰ, আব্দুল ৰহিমক আটক কৰিছে আৰক্ষীয়ে। পৰৱৰ্তী খবৰটো হৈছে প্ৰধানমন্ত্ৰীৰ ভ্ৰমণ উপলক্ষে 28 এপ্ৰিলত ডিব্ৰুগড় আৰু কাৰ্বি আংলং জিলাত স্থানীয় বন্ধৰ ঘোষণা কৰিছে। এই মুহূৰ্তত জনাই আছো এটা গুৰুত্বপূৰ্ণ খবৰ, প্ৰধানমন্ত্ৰীৰ ভ্ৰমণ উপলক্ষে এইবাৰ 28 এপ্ৰিলত ডিব্ৰুগড় আৰু কাৰ্বি আংলং জিলাত স্থানীয় বন্ধ ঘোষণা কৰিছে অসম চৰকাৰে।